হেল্ল' কি খবৰ আপোনালোকৰ ভিডিঅ' মানে কি ভিডিঅ' বনাম তাকে ভাবি আছিলোঁ আজি অলপ বেলেগ ভিডিঅ' লৈ আহিছোঁ এইটো ভিডিঅ'ত মই কি শিকাম আপোনালোকক মানে লেপটপ কেনেকৈ চলাই প্ৰথমবাৰ যোনে শিকে তেওঁ কেনেকৈ ব্যৱহাৰ কৰিব পাৰে তাকে দেখাওঁ আজি এনেকৈ লেপটপটো খুলি ল'ব লাগে প্ৰথম লেপটপটো কিতাপৰ নিচিনাই জপোৱা থাকে খুলি ল'ব পাৰোঁ আমি তাৰপিছত খোলাৰ পিছত ইয়াতে এই চুইচটো অন অফৰ কাৰণে কিছুমান লেপটপত বেলেগ জেগাতো থাকে এইটো অন অফ কৰা চুইচটো এইটো টিপি দিলে লেপটপটো অন হৈ যাব লেপটপ মানে আচলতে লেপটপ মানেতো চবে জানে কম্পিউটাৰে হয় অলপ সৰু মডেলৰ য'তে ত'তে লৈ যাব পাৰি আমাৰ সেই পুৰণা জামানাটোৰ সেই বাক্সা কম্পিউটাৰটো নহয় আৰু এই কম্পিউটাৰটো মোৰ HP-ৰ হয় মই এইটো লেপটপটো পাইছিলোঁ মেট্ৰিক দিওঁতে ফাৰ্ষ্ট ডিভিজন পাওঁতে পাইছিলোঁ আৰু এতিয়া আপোনালোকে হয়তো দেখা নাই এটা বস্তু আছে সৰু লাইন এটা আছে এইটো দেখিছে এইটো পাছৱৰ্ড লগোৱা আছে মোৰ লেপটপটোত আপোনালোকৰ নতুন কিনা থাকিলে পাছৱৰ্ড নলগোৱা থাকিব চাগে এটা এনেকৈ পাছৱৰ্ডটো মাৰি অন কৰি ল'ব অন হোৱাৰ পিছত আমি কি কৰিম অন হ'বলৈ বহুত টাইম লাগিছে দেখোন অন হৈ গ'ল তাৰপিছত ইয়াতে এই সৰু আঁচডাল যে দেখিছে ইখনক আচলতে টাচপেড বুলি কয় এইখিনি যে মই আঙুলিটো দেখা পাই আছে যে আৰু ওপৰতে কাৰ্ডাল লৰি আছে নে আঙুলিটো দিয়াওঁতে সেইডালক টাচপেড বুলি কয় আৰু এইটো হৈছে মাউচ এইটো USB মাউচ এইটো এনেকুৱা পৰ্ট আছে এইফালে USB লগাব পৰা এনেকুৱা তাত আমি এইটো লগাই দিলে মাউচ লৈ পেলাই ইউজ কৰিলে বেছি ভাল শিকিবৰ কাৰণে মাউচটো বেছি ভাল এই ইয়াত লগাই দিব পাৰি ছাইডত দেখি থাকে এনেকুৱা লগাব পৰা জেগা ভালকৈ চালে গম পাবই ইয়াত মাউচটো লগাই ল'ব এনেকৈ বঢ়িয়া এইবাৰ মাউচটো লগোৱা হৈ গ'ল মাউচটো লগোৱাৰ পিছত ইয়াৰে মাউচটোত এনেকুৱা ৰঙা কালাৰৰ লাইট জ্বলিব কিছুমান বেলেগ কালাৰৰো থাকে চাগে মই ইমান মন কৰা নাই কিন্তু ৰঙাই থাকে সাধাৰণতে এতিয়া মাউচটো লগাই ল'লোঁ তাৰপিছত কি কৰিম এই চাওক মাউচটোৰ কাম কি মাউচটো লৰাই দিলে এই ওপৰত যে সৰু কাৰ চিনডাল আছে যে সেইডালো লৰি যায় এয়া মাউচটোৰ কাম হ'ল এয়া এই কাৰডালে দিয়ে আচলতে আমি চব কাম কৰিব লাগে এটা কম্পিউটাৰত এতিয়া মই দেখাওঁ কম্পিউটাৰ স্ক্ৰীণত যাই কিনে এই চাওক এই কাৰডাল এনেকৈ লৈ কাৰডাল য'ত দিব তাতে মানে খোলা যাব বস্তুটো আপোনাৰ ৰিফ্ৰেছ কৰি দিলোঁ তাৰপিছত ইয়াতে চাৰ্চ এণ্ড টাইপ ইয়াতে আপুনি পেইণ্ট বুলি মাৰি দিয়ক পেইণ্ট খোলা গ'ল পেইণ্ট ছফ্টৱেৰটো আচলতে প্ৰথম নতুন মানুহে পেইণ্ট ছফ্টৱেৰটোৱে শিকিব লাগে কাৰণ ইয়াত মাউচৰ কণ্ট্ৰলটো আহে পেইণ্ট শিকাৰ লগে লগে আৰু লেপটপ বা কম্পিউটাৰ চলোৱাতে মাউচৰ কণ্ট্ৰলটোৱে মেইন মই এটা গোল্লা আঁকি দিলোঁ এনেকৈ তাত অপশ্যন আছেই পেঞ্চিল চিলেক্ট কৰি এনেকৈ গোল্লা আঁকিব পাৰি গোল্লা এটা আঁকি দিলোঁ আৰু এইবাৰ কি আঁকিম ডৰিমন আঁকো নেকি ডৰিমন সেই ডৰিমনৰ নাকটো আঁকি দিছোঁ মোক এই ডৰিমন হোৱা নাই এইটো কিবা বেলেগহে হ'ল কি হ'ল এইটো মানুহ আমাৰ ভাইটিয়ে আনিছে এইটো সি ভাইটিয়ে দেখা পালে ভিডিঅ'টো মোক গালি পাৰিব বাৰু যিয়ে নহওক ইয়াতে আখৰো লিখিব পাৰি এ বুলি যে আছে ওপৰত সেইটো ক্লিক কৰি পেলাই ইয়াতে টানি দিলেই হ'ল ইয়াতে তাৰপিছত কীবৰ্ডেদি লিখিব পাৰি আখৰ আৰু বহুত কিবা কিবি কৰিব পাৰি মই ভালকৈ দেখাব পৰা নাই আৰু কি আছে এই এইডাল ৰবৰডাল ইউজ কৰি পেলাই এনেকৈ মুচিবও পাৰি এইটো এনেকুৱা মুচিব পাৰি মুচি দিলে বেলেগ বেলেগ কালাৰো ল'ব পাৰি ইয়াতে কালাৰ লৈ এনেকৈ গোল দিব পাৰি গোল তো সেউজীয়া কালাৰ লৈছোঁ মই এইবাৰ আৰু কিছুমান বস্তু ছবি আঁকি থোৱাৰ পিছত
ৰঙো কৰিব পাৰি, এনেকৈ গোল্লাও ল'ব পাৰি, ব্ৰাছেদি ৰং ল'ব পাৰি। এতিয়া ছবিটো আঁকা হ'ল, ধৰক ছবিটো আঁকা হ'লে আমি ইয়াৰ পৰা ব্ৰাছ চিলেক্ট কৰি পেলাই ৰং কৰিব পাৰোঁ। তো নীলা ৰং চিলেক্ট কৰিছোঁ, ব্ৰাছ। তাৰপিছত আৰু কি আছে, আপোনালোকে কলম মানে পেঞ্চিলৰ চিনটো যি আছে সেইটো লৈ বেছি প্ৰেক্টিচ কৰিব, তেতিয়া মাউচৰ কণ্ট্ৰলটো আহিব আৰু প্ৰথম ইউজ কৰোঁতে। বেলেগ একো নাই, মাউচৰ কণ্ট্ৰলটোৱে মেইন। বাই বাই বন্ধুসকল।